ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিচডৰ প্ৰম' মুকলি হৈছে। আজিৰ প্ৰম'টোলৈ আগবঢ়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনত টিপি দিবলৈ নাপাহৰিব। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, পৰিয়ে কৈ আছিল, আচলতে কি জানা দাদা, য'ত মানুহ প্ৰতাৰণাৰ বলি হ'বলগীয়া হয় তাৰ পৰা আঁতৰি অহাটোৱে মই বেষ্ট বুলি ভাবি লৈছোঁ। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, ল'ৰাজনে কৈ আছিল, কালি ৰাতি বলিয়াৰ দৰে যিকণ চিঞৰ বাখৰ কৰি আছিল মোৰ লগা নাই, সি আগৰ নিচিনা সমীৰণটো হৈ আছে। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, গৰিমাৰ মাকে কৈ আছিল, মাজনী তোমাৰ কি প্ৰব্লেম হৈছে মোকতো কোৱা। তেতিয়া আমি দেখিবলৈ পাইছোঁ, গৰিমাই মনতে কৈ আছিল, মই তোমাক কেনেকৈ বুজাওঁ, মই ইছুৰ মাকৰ আগত থাকি একো কৰিব নোৱাৰোঁ। সেই বন্ধু বান্ধৱীসকল, আজি নিশা 8:30 বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সেই আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনত টিপি দিবলৈ একেবাৰে নাপাহৰিব। আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব।